মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'ত আলোচনা কৰিব ওলাইছোঁ চতুৰ্থ গুড মূল্যায়ন 2022 চনৰ ক্লাছ 6ৰ সমাজ বিজ্ঞানৰ প্ৰশ্নকাকত। তোমালোকে চাই আছা আকাশ ক্লাছেছ আসাম। যদি চেনেলটোত প্ৰথমবাৰৰ কাৰণে আহিছা তেনেহ'লে ইয়াক ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে কাষত থকা বেল আইকন ক্লিক কৰি দিবা। এক নম্বৰ প্ৰশ্নত কৈছে, তলত দিয়া প্ৰশ্নকেইটাৰ অতি চমু উত্তৰ দিয়া। ভাৰতৰ এখন মৰুভূমিৰ নাম লিখা। উত্তৰটো হ'ব থৰ মৰুভূমি। কি বৃত্তিৰ ওপৰত অসমৰ অধিকাংশ মানুহ নিৰ্ভৰশীল? উত্তৰটো হ'ব কৃষিৰ ওপৰত। চিৰসেউজীয়া উদ্ভিদৰ প্ৰধান বৈশিষ্ট্য কি? উত্তৰটো হ'ব চিৰসেউজীয়া উদ্ভিদৰ ডালত পাত সদায় সেউজীয়া হৈ থাকে। মানস ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত অৱস্থিত? উত্তৰটো হ'ব বাক্সা আৰু চিৰাং জিলাত। ভাৰতৰ কোন দিশৰ পৰা আৰ্যসকল ভাৰতৰ সপ্তহিন্দু উপত্যকালৈ আহিছিল? উত্তৰটো হ'ব উত্তৰ পশ্চিম দিশৰ পৰা। আটাইতকৈ প্ৰাচীনতম বেদ কোনখন? শুদ্ধ উত্তৰটো হ'ব ঋগ্বেদ। আৰ্য শব্দৰ অৰ্থ কি? শুদ্ধ উত্তৰটো হ'ব শ্ৰেষ্ঠ। পৰৱৰ্তী প্ৰশ্ন, মহাজনপদৰ দিনত কি উপায়েৰে খাদ্যশস্যৰ উৎপাদন বঢ়োৱা হৈছিল? ইয়াৰ উত্তৰটো হ'ব উন্নত ধৰণৰ লৰে তৈয়াৰী সা সঁজুলি ব্যৱহাৰ কৰি আৰু বীজ সিঁচি পুৰি ৰোপণ কৰি অধিক শস্য উৎপাদন কৰোৱা হৈছিল। ভাৰতত মুঠতে কেইখন মহাজনপদ থকাৰ কথা জনা যায়? শুদ্ধ উত্তৰটো হ'ব 16খন। জৈন ধৰ্মৰ প্ৰৱৰ্তকজন কোন আছিল? শুদ্ধ উত্তৰটো হ'ব ঋষভ। বৌদ্ধ ধৰ্মৰ ধৰ্মগ্ৰন্থখনৰ নাম কি? উত্তৰ হ'ব ত্ৰিপিটক। বুদ্ধদেৱে প্ৰথম কত ধৰ্ম প্ৰচাৰ কৰিছিল? এয়া হ'ব সাৰনাথ। পৰৱৰ্তী প্ৰশ্ন, প্ৰযুক্তি কাক বোলে? কোনো কাৰ্য পৰিচালনা আৰু সম্পাদনাৰ বাবে বৈজ্ঞানিক চিন্তা চৰ্চা আহিলা পাতি আৰু কৌশল আদি প্ৰয়োগ কৰাকে প্ৰযুক্তি বুলিব পাৰি। অভাৱ পূৰণৰ চেষ্টাৰ ফলত কিহৰ আৱিষ্কাৰ হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নতুন নতুন বস্তুৰ। কিমান বছৰ বয়সত ভাৰতীয় নাগৰিকে ভোটদান কৰিব পাৰে? ইয়াৰ উত্তৰটো হ'ব 18 বছৰ বয়সত। এখন গণতান্ত্ৰিক দেশৰ উদাহৰণ দিবলৈ কোৱা হৈছে? উত্তৰটো হ'ব ভাৰত। পৰৱৰ্তী প্ৰশ্ন কৈছে, গণতন্ত্ৰৰ এটা নীতিৰ নাম লিখা। ইয়াত তোমালোকে লিখিব পৰা স্বাধীনতা। আমাৰ মৌলিক অধিকাৰ কেইটা? শুদ্ধ উত্তৰটো হ'ব 6টা। মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত কি আন্দোলন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব সত্যাগ্ৰহ আন্দোলন। আৰু এক নম্বৰ অন্তিমটো প্ৰশ্ন সুধিছে, ৰাজতন্ত্ৰৰ শাসনৰ প্ৰধান কোন হয়? উত্তৰটো হ'ব ৰজা। ইয়াৰ পিছত কৈছে, চমু উত্তৰ দিয়া যিকোনো 5টা। গণতন্ত্ৰৰ দুটা প্ৰধান বৈশিষ্ট্য উল্লেখ কৰা। দুবিধ প্ৰযুক্তি সম্মিলিত বস্তুৰ নাম লিখা। জৈন ধৰ্মৰ ভাগ দুটা কি কি? পৰৱৰ্তী প্ৰশ্ন সুধিছে, আৰ্যসকল গংগা উপত্যকালৈ কিয় আগবাঢ়ি গৈছিল? জলবায়ু বুলিলে কি বুজা? বৰ্ষাকাল ধান খেতিৰ বাবে উপযোগী হোৱাৰ কাৰণ কি? আৰু অসমৰ ঋতুকেইটা লিখা। ইয়াৰ পিছত 3 নম্বৰত কৈছে, খালী ঠাই পূৰ কৰা। 1 নম্বৰত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দেশৰ বাবে বিখ্যাত। ইয়াৰ উত্তৰটো হ'ব এশিঙীয়া গঁড়ৰ বাবে। শীতকালত দিন চুটি আৰু ৰাতি উত্তৰ হ'ব দীঘল হয়। মানুহৰ দেশ কোনো দেশ নাই, ইয়াৰ হ'ব মানুহৰ অভাৱৰ কোনো সীমা নাই। ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ। শিশুৰ প্ৰাথমিক শিক্ষাৰ আইনখন 2009 চনত কাৰ্যকৰী কৰা হয়। 2010 চনৰ পৰা প্ৰাথমিক শিক্ষা শিশুৰ মৌলিক অধিকাৰ হিচাপে কাৰ্যকৰী কৰা হৈছে। ইয়াৰ পিছত কৈছে, শুদ্ধ অশুদ্ধ বাছি উলিওৱা। প্ৰথমে কৈছে, আৰ্যসকলৰ দিনত লৌৰ প্ৰচলন আছিল, এয়া হ'ব শুদ্ধ। আৰ্যসকলৰ সময়ত নাৰীৰ স্থান নিম্ন আছিল, এয়া হ'ব অশুদ্ধ। জনপদৰ দিনত বিভিন্ন ৰঙৰ মাটিৰ পাত্ৰ তৈয়াৰ কৰা হৈছিল, এয়া হ'ব শুদ্ধ। বুদ্ধদেৱ সাৰনাথত দিব্য জ্ঞান লাভ কৰিছিল, এয়া হ'ব অশুদ্ধ। গণতন্ত্ৰ আৰু ৰাজতন্ত্ৰৰ মাজত পাৰ্থক্য নাই, এয়া হ'ব অশুদ্ধ। আমাৰ দেশত গণতান্ত্ৰিক চৰকাৰ আছে, এয়া হ'ব শুদ্ধ। গণতন্ত্ৰত পুৰুষ আৰু মহিলাৰ ভোটৰ মূল্য সমান, এয়া হ'ব শুদ্ধ। 5 নম্বৰত কৈছে, শুদ্ধ উত্তৰটো লিখা। পৃথিৱীৰ ভিতৰত সৰ্বোচ্চ বৰষুণ হোৱা ঠাইখন হ'ল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মৌচিনৰাম। উদ্ভিদে এৰি দিয়া গেছবিধৰ নাম হ'ল অক্সিজেন। পূৰ্ব হ'ল জৈন ধৰ্মৰ ধৰ্মগ্ৰন্থ। অভাৱ পূৰণৰ উপায় বা আহিলা সীমিত। ৰাজতন্ত্ৰ নথকা মহাজনপদখন হ'ল লিচ্ছবি। মগধ সাম্ৰাজ্যত পৰিণত হোৱা ৰজাজন হ'ল চন্দ্ৰগুপ্ত মৌৰ্য। তেনেহ'লে ছাত্ৰ-ছাত্ৰীসকল, এয়াই আছিল 2022 চনৰ
তোমালোকৰ ক্লাছৰ সমাজ বিজ্ঞানৰ প্ৰশ্নকাকৰ আশা কৰোঁ ভিডিঅ'টো তোমালোকে ভালেই পাইছা।